Good morning, Arunachal. So hello everyone, how are you? So how are আপোনালোকে যোৱা দুটা ভ্লগত দেখিবলৈ পালে টাৱাং আৰু ডিয়াঙৰ কিছুমান প্লেচ আৰু যিসকলকে চোৱা নাই তেওঁলোকৰ কাৰণে মই ডেছক্ৰিপশ্যনত লিংক দুটা দি থ'ম আপোনালোকে ভিডিঅ'কেইটা চাই ল'ব আৰু আজি আহকচোন চাওঁ এপিছ'ড 3 আমাৰ ভ্লগতনো কি কি দেখিবলৈ পোৱা যায় আমি এতিয়া পাইছোহি টাৱাং আৰু এটা এতিয়া ইয়াত ৱাটাৰফলছ আছে দেখাবলৈ চাই আহোঁ আপোনালোকে দেখিছে এটা বহুত ধুনীয়া ৱাটাৰফল আৰু এতিয়া আমি এই ৰাস্তাটো দি সেইফালে দি যাম গতিকে আৰু ওচৰৰ পৰা আমাক দেখিবলৈ পাব চা মোবাইলটো পৰি গ'লে আৰু মই জীৱনত বিচাৰি নাপাওঁ বরষুণ দিয়ে আছে আমি যদি যদি যাব লাগে আজ আমি লাঞ্চ করিম চাই থাকক এতিয়া আমি আহিছো টাৱাঙত থাকা একটা বুদ্ধিষ্ট টেম্পলত ব্লকটো চাওঁ কালি আপোনালোকে দেখাইছিলো আজি এইটো নিউ তো আমি এটা মনেষ্ট্ৰীত গৈছিলোঁ তাত এনেকৈ পুৰণা যিখিনি তেওঁলোকে ইউজ কৰিছিলে বস্তু সেইখিনি সজাই থৈছিলে এইবিলাক বিভিন্ন নাম আছে এইবোৰৰ বিভিন্ন সময়ত বিভিন্ন কামত এইবোৰ ব্যৱহাৰ কৰিছিলে এইবিলাক কিছুমান মুখা এখন বুদ্ধৰ মূৰ্তি তাত সোণৰ বুলি লিখা আছিল ভালকৈ পঢ়িব পৰা হোৱা নাছিল বস্তুখিনি আৰু তেনেকৈ কিছুমান ডাঙৰ ডাঙৰ থাল সজোৱা বস্তু কিছুমান চুৰি তেনেকৈ সজাই থৈছিল তেওঁলোকে ব্যৱহাৰ কৰা চোলা ডাঙৰ ডাঙৰ তাত সজাই থৈছিল আৰু বহুত বেলেগ বেলেগ কাপোৰো আছিলে যিখিনি তেওঁলোকে সজাই থৈছিলে বৰ ধুনীয়াকৈ সংগ্ৰহ কৰিছিল ইয়াত যিটো দেখা পাইছে মূৰ্তিটো সোণৰ আৰু ছাইডত থকা সিংহাসনখনো সোণৰ বুলিয়ে তাত লিখা হৈছিল এনেকৈ এইটো এটা খুঁটা আৰু ইয়াত ডাঙৰ ডাঙৰ টৌ আছিলে বহুতকেইটা এয়া এই মনেষ্ট্ৰীটো এছিয়াৰ ছেকেণ্ড বৃহত্তম মনেষ্ট্ৰী হয় সেইবাবে ডাঙৰ ডাঙৰ যিসকল লোক ইয়ালৈ আহিছিল তেওঁলোকৰ ফটো ইয়াত তেনেকৈ ওলমাই থোৱা হৈছিল আৰু এইবিলাক ডাঙৰ ডাঙৰ টৌ দেখিব পাইছে সম্ভৱ ইয়াত খোৱা বোৱা বনোৱা হৈছিল আগৰ দিনত তেনেকৈ আৰু বহুত বস্তু এনেকৈ তাত সজাই থোৱা হৈছিল আৰু লিখি থোৱা হৈছিল সেইবোৰ কি হয় তাৰ কি কামত ব্যৱহাৰ কৰা হয় আৰু যিদিনা আমি তাত গৈছিলোঁ বৰষুণ বহুত বেছি আছিল আৰু এনেকৈ এইটো এটা মনেষ্ট্ৰীটোৰ ভিতৰলৈ আমি সোমাই গৈছিলোঁ এয়া ভিতৰৰ পৰিৱেশ এয়া
এনেকৈ ভিতৰত ছাইডত এনেকৈ বহিবলৈ আসন দিয়া হয়। ইয়াতে তেওঁলোকে তেওঁলোকৰ পূজা পাঠ বা ভজন এইবিলাক সময়ে সময়ে আহি গায়। ইয়াত তেওঁলোকৰ মূৰ্তি আছে ডাঙৰ ডাঙৰ, ধুনীয়াকৈ সজাই থৈছে। না ভিতৰলৈ সোমোৱাৰ পিছতে ইমান ধুনীয়া পৰিৱেশ। ইয়াত তেওঁলোকে কিবা পূজা কৰি আছিলে, কি কৰিছিল ভালকৈ আমি ধৰিব পৰা নাই। তেওঁলোকে কিবা মন্ত্ৰ মাতি আছিলে আৰু এনেকৈ থাম্ছ আপ স্প্ৰাইট ব্যৱহাৰ কৰি পূজা কৰা দেখিছিলোঁ। এয়া কুঁৱলৈ পটককৈ ছাতি ধৰিলে, একো নেদেখা হৈ গ'লোঁ। এয়া এজন সৰু মনেষ্ট্ৰীৰ ভিতৰতে তেওঁক পাইছিলোঁ। এয়া পৰিৱেশ টাৱাঙৰ। সেইদিনা বহুত বতৰ বেয়া আছিলে আৰু গোটেই বৰষুণ। এয়া এটা বুদ্ধৰ মূৰ্তি, বহুত ডাঙৰ। ইয়াৰ পিছত গৈছিলোঁ আমি টাৱাঙত থকা এখন দোকানলৈ। ইয়াত টাৱাঙত কিছুমান কিছুমান বস্তু ৰখা হৈছিলে। ভালকে কৰ, ভালকে কৰ এবাৰ। হোৱা নাই ন? ইয়াত বহুত ধুনীয়া ধুনীয়া বস্তু আছে অৰুণাচলৰ। আমি এতিয়া আহিছোঁ এটা শ্ব' চাবলৈ। আৰ্মিৰ ৱাৰৰ ওপৰত এটা শ্ব' দেখাব। ইমান বৰষুণ, অৱস্থা একদম বেয়া। হ'লেও বান্ধিছোঁ ছাতি লৈ। কিন্তু বহুত বৰষুণৰ কাৰণে সেই শ্ব'টো কেঞ্চেল হ'ল আৰু আমি তাৰ পাছতে টাৱাঙত থকা আমাৰ যিখন হোটেল আছিল বুক কৰা, সেই তাৰ হোটেললৈ আহিলোঁ। এতিয়া আমি পালোহি টাৱাঙত থকা যিখন হোটেল, য'ত আমি থাকিম, আজি ৰাতি থাকিম। আৰু এতিয়া আমি আপোনালোকৰ হোটেলখন দেখাই আছোঁ। এইটো হৈছে আমাৰ ৰুমলৈ ওপৰলৈ যোৱা ৰাস্তা। এইটো হৈছে আমাৰ ৰুম, যিটো আমি আহি পেলাই অলপমান গন্দা কৰি দিলোঁ, লেতেৰা কৰি দিলোঁ বাৰু। চিটাৰ চব আছে আৰু এইফালে এইটো বাথৰুম। পাহাৰত গৈছোঁ আৰু ম'ম' নেখা এনেকুৱাতো হ'ব নোৱাৰে। সেইদিনা আমি তাত ম'ম' খাইছিলোঁ, বহুত টেষ্টি বনাইছিলে ম'ম'খিনি। 100 rupees আছিল চাগৈ 10 pieces। আৰু এয়া চুপ, ভেজিটেবল চুপ। এয়া ইমান ধুনীয়াকৈ বনাইছিল মানুহজনে, চাই ইমান ধুনীয়াকৈ কৰিছিলে। এইটো এটা কিটচেন হয় সিহঁতৰ। এইখন হৈছে আমি থকা হোটেলখন আৰু ইয়াত য'ত আমি খাবলৈ গৈছোঁ। ইমান ধুনীয়া নহয় ইয়াত দেখি, তাত কিছুমান ফুল লগাইছে। আৰু সেইখিনি জেগাতে আমি অলপমান সময় থাকি তাতে ডিনাৰ কৰি আহি পেলাই তাৰপিছত আমি শুলোহি। এতিয়া বাজিছে মৰ্ণিং 5:30 আৰু এয়া হৈছে মৰ্ণিং টাৱাঙৰ কিছু পৰিৱেশ। এতিয়া আছোঁ আমি টাৱাঙত আৰু এয়া ৰাতিপুৱা গৰম গৰম চাহ খাই আছোঁ। হেল্ল' গাইজ, আজি আমাৰ টাৱাঙত 3 দিন ন, 3 দিন। আৰু কালি যিমানখিনি পাৰোঁ চালোঁ, বাট বহুত বৰষুণ ইয়াত আৰু বৰষুণৰ কাৰণে কিছুমান জেগা চাব নোৱাৰিলোঁ। আৰু আজি চাগে একেবাৰে ডাইৰেক্ট ঘৰ যোৱাই হ'ব, কাৰণ ইয়াৰ পৰা নগাঁও প্ৰায় 14 ঘণ্টা লাগে।
গতিকে মাজত যদি কিবা দেখুৱাই দেখুৱাব নহ'লে ডাইৰেক্ট যোৱা হ'ব আৰু গতিকে আজি চাৰি কিবা ব্লগটো আৰু এইফালে ইমান ধুনীয়া এটা ৰাস্তা আছে ন কিন্তু বৰষুণ দি আছে কাৰণে আমি যাব নোৱাৰোঁ নহ'লে এইফালে ক'ৰবাত যাব পাৰিলোঁ ভাল আমি হোটেলৰ পৰা আহি পেলাই জাজবন্দাৰ গড়ত ৰখিলোঁ ৰখি তাতে বহুত ধুনীয়া এটা জেগা আছিলে তাতে ডাৱৰখিনি এনেকৈ দেখা গৈছিল ইমান ধুনীয়া আছিল চিনেৰিটো তাতে ৰখি আমি ফটো উঠিছিলোঁ ডাৱৰৰ মাজত ডাৱৰৰ ৰাণী হিমাশ্ৰী ভট্টাচাৰ্য তাতে আমি কেণ্টিনত পৰঠা খালোঁ আৰু চাহো খালোঁ খাই পেলাই ওলাই আহিলোঁ তাৰ পৰা বাহিৰত বহুত ঠাণ্ডা আছিলে বহুত ঠাণ্ডা হাত একদম ঠাণ্ডা পৰে ৰঙা হৈ গৈছেগৈ মোৰ ভাল লাগিছে আৰু বাহিৰৰ চিনেৰিটো বৰ ধুনীয়া আছিলে কিন্তু ৰাস্তাটো বৰ এটা ভাল নাছিল সেইকেইদিন সেইবাবে ভিডিঅ'বোৰ বৰ এটা ভাল নহ'ল কপি কপি গ'ল তথাপিও অলপ কৰিলোঁ আৰু ইয়াত অলপ শ্লোফল পৰিছে বহুত বেছি টাৱাৰ একোৱে দেখা নাপায় দূৰলৈকে টাৱাং পাৰ হৈ অহাৰ পাছতে অলপমান ৰ'দ ওলাইছিল আৰু আপোনালোকে দেখিব এইবোৰ ৰাস্তা যিবোৰ ৰাস্তা দি আমি এতিয়া পাৰ হৈ যাম আৰু আমি ফাইনেলি টাৱাং পাৰ হৈ আকৌ দিৰাঙৰ ফালে আহিলোঁ আহোঁতে আমি চাহ খাবলৈ সোমাইছিলোঁ তাতে এইটো এটা মৰম লগা পোৱালি আমাৰ লগত খেলি আছিলে আৰু ইয়াতে আমি চাহ খালোঁ
হিমা আকবা কই দে মাজৰজনী কে মৰিব আৰু দি ও ও গল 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 আমি এয়া বমটিলা পালোঁ। ইয়াতে আমি লাঞ্চটো কৰিছিলোঁ। কৰি পেলাই আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰিম আৰু। আৰু ইয়াতে আমাৰ জাৰ্ণি অন্ত পৰিল। প্ৰায় 12 ঘণ্টাৰ পাছত আমি তেজপুৰ পাৰ হৈ নগাঁৱত সোমালোহি। আৰু অৰুণাচলৰ এই গোটেই জাৰ্ণিটো আমি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আগৰ দুটা ব্লগত এই সকলোবোৰ দিয়া আছে, মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম, আপোনালোকে চাই ল'ব। আৰু বহুতখিনি জেগা চালোঁ যদিও দুই এটামান জেগা থাকি গ'ল, যেনে মাধুৰী লেক, বোমলা পাছ, এইকেইটা জেগা আৰু ওপৰত আছিলে। আমাৰ সময় নাটনিৰ কাৰণে এইকেইটা জেগা থাকি চাব নোৱাৰিলোঁ। আশা কৰিছোঁ পাছলৈ চাবলৈ পাম। আৰু আজিলৈ আহিছোঁ, ব্লগটো কেনে পালে জনাব, লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।